Hello guys, welcome back to my YouTube channel. No, channel. I'm finally healing from you. Hello guys, কি খবৰ ভয় খাই গলা নি ভয় নাখাবা মানে কোভিড 19 2021 এইবিলাকৰ কাৰণে মানে একদম পাই নাইকিয়া হৈছে ভিডিঅ' চিডিঅ' বনাব পৰা নাই মানে এইকেইদিন মই মানে কি ক'বা আৰু লকডাউন হৈ আছে কেতিয়া কেনো হয় আপ টু লক তাকে মই চিন্তা কৰি আছোঁ কিন্তু মই আজি মানে এটা ভিডিঅ' বনাম তোমালোকক ভিডিঅ'টো অকণমান বেলেগ হ'ব মানে ৰাইজৰ বিপুল দাবীত ভিডিঅ'টো লৈ আহিছোঁ তোমালোকলৈ ভিডিঅ'টো চাই থাকা চাই একদম শেষলৈকে চাবা বহুত ইণ্টাৰেষ্টিং হ'ব ভিডিঅ'টো মানে আজি এটা চেলেঞ্জ হ'ব কি চেলেঞ্জ গম পাবা তাৰ কাৰণে এটা জেগাত যাব লাগিব বস্তুটো আনিব লাগিব তাৰপিছত চেলেঞ্জটো কৰিম ফাৰ্ষ্ট টাইম কৰিছোঁ এনেকুৱা ধৰণৰ চেলেঞ্জ এটা তাকে ছাপৰ্ট কৰিবা আৰু দেই ইছ তাতকেইটা ধুব হ'ল তোমাৰ মানে এতিয়া চেলেঞ্জটো কমপ্লিট কৰিবলৈ আমি যাব লাগিব এজেগাত আৰু বস্তুটো আনিব লাগিব তো ফটাফট আমি বস্তুটো লৈ আহোঁ দেৰি নকৰোঁ তো বলা মোৰ লগত বলা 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 এয়া ৰথত উঠি ল'লোঁ ৰথ নহয় বাইকত উঠি ল'লোঁ এয়া আমি যাব লাগিব আমি নহয় নহয় মই যাব লাগিব মই গৈ পেলাই এতিয়া বস্তুটো আনিব লাগিব বস্তুটো আনি পেলাই ফটাফট চেলেঞ্জটো কৰিব লাগিব আৰু চেলেঞ্জটো কৰিম আৰু কি বস্তু তোমালোকক দেখাম জেগাত গৈলোঁ গৈ পেলাই তোমালোকক দেখাই আছোঁ ভিডিঅ'টো চাই থাকা লাষ্টলৈকে চাবা আকৌ দেই গাইছ এই আমি আহি আছোঁ এই লগতে এজনক লৈ ল'লোঁ বস্তুটো ধৰিব লাগিব বস্তুটো অলপ গধুৰ আছেতো সেইকাৰণে এজনক লৈ লৈছোঁ লগতে আৰু এতিয়া বস্তুটো লৈ আহোঁগৈ দেৰি নকৰোঁ কি বস্তু কৈ আছোঁ আপোনালোকে তাত গম পালে মানে অঁ এই তাত গৈ মানে দেখাৰ পিছত গম পাব কি বস্তু তো আমি বস্তুটো লৈ আহিছোঁ বলক আমি গৈ আছোঁ বলক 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 অনি আমাৰ গাঁওখনি অতি ব্লক দিয়া ৰাস্তাৰে ভৰা তাৰ মাজতে আমাৰ মইনাহঁতে দুপোজ দুপোজ পৰা এয়া আমি গৈ আছোঁ এই বস্তুটো আনিব লাগিব বস্তুটো ইচ ৰাস্তা দেখিছে নহয় কেনেকুৱা গাঁৱলীয়া ৰাস্তাটো আমাৰ উপায় নাই গৰু চৰু একদম ভৰি থাকে আৰু এয়া 50 টকাত লৈ ল'ব 50 টকাত কি লাগে লৈ ল'ব এই আমাৰ মানে ইমান উন্নত জেগা দেখিছে আপোনালোকে একদম ঘৰ ওচৰলৈকে আহি যায় এইবোৰ বস্তু পাই যায় এয়া এফালেদি এতিয়া সোমাই যাব লাগিব এই বৰষুণ আহিছে অ' উপায় নাইকিয়া হ'ল আজি এই ছাগলী ছাগলী চাইড দে চাইড দে চাইড দে বৰষুণ আহিছে উপায় নাই আৰু দেই একদম ভাবিছিলোঁ ধুনীয়াকৈ লৈ যাওঁ মালটো কিন্তু বৰষুণত তিতি যাব লাগিব এতিয়া এয়া দেখিছে নহয় কিমান বোকা ৰাস্তা আমাৰ উন্নত জেগা উন্নত কথা আৰু কি ক'ব অ' চৰি বলক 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 পালোহি আৰু এইডোখৰতে আছে গৈ থাকোঁ এয়া আমি পাই গ'লোহি খালি বৰষুণ দি দিলে আৰু উপায় নাই বৰষুণৰ বতৰ মইনা নুঠে মটৰ কি ক'ব এয়া পাই গ'লোহি আমি পিট পিট আমি এয়া বৰষুণত তিতি তিতি আহি পাই গ'লোহি এয়া লোহিত মানে আমাৰ মোৰ লগৰটো ঘৰ পাই গ'লোহি আৰু ইয়ালৈ কেলৈ আহিছিলোঁ এতিয়া গম পাব আপোনালোকে আমি এয়া আহি পাই গ'লোহি মোৰ লগৰটো ঘৰ এয়া এজন লগৰ মোৰ লোহিত বৰা এই ইহঁতক ঘৰলৈ পালোহি এই বস্তুটো নিবলৈ আহিলোঁ কি বস্তু আপোনালোকক মই দেখাম এতিয়া এইয়া বস্তুটো এতিয়া চাব দেই এইটো চাওক এইটো চাওক এই ৰ'ব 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 চাব চাব এইয়া চাওক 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 এইটো মালটো এইটো এইটো মাল এইটো আজি খাব লাগিব কঁঠাল কোনে কোনে ভাল পোৱা কঁঠাল খাই কোৱাচোন কমেণ্টত চৰপত আহিছে চৰপতটো খাই লওঁ তাৰপিছত যাওঁ আৰু কঁঠালটো কেলৈ লৈছোঁ আপোনালোকে একেচোতে জেগাত গম পাব আৰু জেগাত লগ পাই আছোঁ এইটো কঁঠালটোৰ লগত বলক কঁঠাল খাম বলক তো গাইছ আজি আমি কঁঠাল খাম কঁঠাল কঁঠালটোতো মানুহে খায়ে থাকে আপোনালোকে হাতেৰে খাই কঁঠাল থাকে মই আজি মানে এই কঁঠালটো আজি মুখেৰে খাম মানে ডাইৰেক্ট মুখখন লগাই কঁঠালটো খাই দিম তো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু টাইম ধৰা থাকিব 2 মিনিট 2 মিনিটত কঁঠালটো মই ফিনিছ দিব লাগিব তো চাই থাকক ভিডিঅ'টো তো এতিয়া ধুনীয়াকৈ কঁঠালটো আনবক্সিংটো কৰি লওঁ কৃষ্ণ প্ৰভু জয় শ্ৰীৰাম হনুমানৰ ভক্ত নহয় যে সেইকাৰণে একেগোপাই কাট নাখালে ধুনীয়াকৈ এক কাঁহী উলিয়াই ল'লোঁ এতিয়া মানে খাব লাগিব এক কাঁহীটো গোটেইটো উলিয়াব নোৱাৰিলোঁ গোটেইটো খাব নোৱাৰোঁ যে সেইকাৰণে এতিয়া মই 2 মিনিটত খাম কঁঠালটো এই আপোনালোকে মই টাইম ষ্টাৰ্ট কৰি দিছোঁ আপোনালোকে টাইমটো চাই থাকিব কঁঠালটো মই মুখেৰে খাম আকৌ দেই কিন্তু আজিলৈকে খাই পোৱা নাই খাওঁ আৰু আপোনালোকে খাই পাইছে নেকি জনাবচোন কমেণ্টত তো আমাৰ টাইম ষ্টাৰ্ট নাও
আপোনালোকে খাই পাইছেনে? বৰ ভাল লাগিছে। গুটিবোৰ চাইডকৈ অকণমান হাতখন ইউজ কৰিব পাৰিম নাই বাৰু? মানে চেলেঞ্জটোত আমাৰ হাত ইউজ নকৰোঁ বুলি কৈছিলোঁ মই। হাতখন ইউজ কৰি মই গুটিবোৰ অকণমান ছাইডত থৈছোঁ দেই, বেয়া চেয়া নাপাব। টাইমটো চাই থাকক। দেখাবা এপিচ থৈ দিছোঁ। বৰ্তানো কঁঠাল খাবলৈ ভাল, কিন্তু মুখেৰে খাবলৈ বহুত বেয়া। আপোনালোকে খাই চাব অৱস্থা দেখিছে কি হৈছে। তো আজি মই হোৱাটো খাটাং বাৰু। কিমান হ'ল? 57। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, এতিয়াও 15 ফুটাৰ ওপৰত আছে। নোৱাৰো বাৰু হোৱাটো খাটাং। জীৱনত বহুত কষ্ট পাইছোঁ। জীৱনত কঁঠাল বহুত খালোঁ, কিন্তু আজি বেছি সোৱাদ পাইছোঁ মুখে খাইছোঁ যে। মজা মজা। টাইম কিমান হ'ল? মই হাৰিলোঁ বাৰু। 20 ছেকেণ্ড, 20 ছেকেণ্ড, 20 ছেকেণ্ড। আৰু হাৰিলে পানিছমেণ্ট এটাও আছে বাৰু। 20 ছেকেণ্ড। হাৰি গ'লোঁ মই। 2 মিনিট হৈ গ'ল। ইমান সহজ নহয় যিমান সহজ বুলি ভাবিছিলোঁ। তো গাইছ, এগাল থাকি গ'ল, মানে এইখিনি মই নোৱাৰিলোঁগৈ খাব। মানে বৰ টানো মুখেৰে খাবলগীয়া হৈছে। তো হাতখন ইউজ কৰিব পৰা হ'লে ভাল আছিলে, হাতখনটো ইউজ কৰিব নোৱাৰিলোঁ যে। আৰু খালোঁ কেইফুটামান খালোঁ বাৰু। কেইফুটা খালোঁ মই দেখুৱাই দিওঁ কেমেৰাটো ওচৰলৈ আনা। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13 ফুটা খালোঁ। 13 ফুটা মই কঁঠাল মুখেৰে, হাত ইউজ নকৰাকৈ ডাইৰেক্ট মুখেৰে খাইছোঁ 2 মিনিটত। অকণমান কিবা এটা কৰিছোঁ যেন পাইছোঁ আৰু। তো গাইজ, কঁঠাল খাই পেলাই মোৰ একদম অৱস্থা বেয়া হৈ গ'ল। মানে এনেকৈ কঁঠাল জীৱনটো খোৱা নাছিলোঁ, ভিডিঅ'টো বনাবৰ কাৰণে খোৱা হ'ল আৰু। মানে গোটেই মুখে চুখে লাগি মানে। গাইজ, আমাৰ যদি আজি চেলেঞ্জটো ভাল পালে, মানে মোৰ যদি আজি চেলেঞ্জটো ভাল পালে, আপোনালোকে আমাৰ চেনেলটো লাইক কমেণ্ট ছাবস্ক্ৰাইব কি যি কৰি পেলাই কৰি দিব। আৰু নতুন নতুন আইডিয়া দি থাকিব কি কি বনাব লাগে মোক কমেণ্টত, তেতিয়া মই বনাই থাকিম। নতুন নতুন কনচেপ্ট দিব আৰু এনেকুৱা ধৰণৰ চেলেঞ্জ আৰু আহি আছে, যদি মই বনাব পাৰোঁ বনাই দেখাম তোমালোকক। আৰু আজি বাই বাই। আৰু মই চেলেঞ্জটো হাৰিলোঁ যে, সেইকাৰণে মোৰ আজি পানিছমেণ্ট এটাও আছে বাৰু। মই আমাৰ ঘৰ পিছফালৰ পুখুৰীতে জাপ মাৰি দিম আৰু। বাই বাই। তো গাইজ, মইতো চেলেঞ্জটোত হাৰি গ'লোঁ। তো মই এতিয়া পানিছমেণ্টটো হ'বই লাগিব মোৰ। তো মই পুখুৰী চুখুৰী বিচাৰি নাপালোঁ, এই সৰু সুৰা পুখুৰী এটা পাইছোঁ, ইয়াতে জাপ মাৰি মই আত্মহত্যা কৰি দিওঁ আৰু দেই। নেক্সট ভিডিঅ'ত লগ পাম। বাই বাই গাইজ।